হেল্ল'পূৰ্ণ ফৰ্মুলা আজি সেই ফৰ্মুলা কেইটা আমি চাই লোৱা হওক এতিয়া চাব টাইম স্পীড আৰু ডিচটেঞ্চ বুলি ক'লে আমাক প্ৰথমতে লাগে আমাৰ যিটো স্পীড আছে স্পীডৰ ফৰ্মুলাটো সকলোৱে আমি জানো স্পীডৰ ফৰ্মুলা কি হয় ডিচটেঞ্চ বাই টাইম হয়নে আৰু তাৰ এছ আইনত হৈছে মিটাৰ পাৰ ছেকেণ্ড আৰু চমুকে তাক লিখোঁ এছ ইকুৱেল টু ডি বাই টি স্পীড ইকুৱেল টু ডিচটেঞ্চ বাই টাইম এইটো আমি সকলোৱে জানো তো তাৰপাছত আমি তাত ডিচটেঞ্চ সোমাই থাকে ডিচপ্লেচমেণ্ট সোমাই থাকে স্পীড ভেলুচিটি সোমাই থাকে তাত বিভিন্ন বস্তু সোমাই থাকিব তাত এক্সিলেৰেশ্যন সোমাই থাকিব ৰিটাৰ্ডেশ্যন সোমাই থাকিব এই সকলোবিলাক আমি সময়ে সময়ে আমাৰ ক্লাছত ডিচকাছ কৰাওঁ কিন্তু আজি মই আপোনালোকক দেখাম কিছুমান ছৰ্টেষ্ট ট্ৰিক যিবিলাক আমাৰ কনভেনচনেল মেথডতকৈ বেলেগ হয় আৰু যাৰ জৰিয়তে আমি কিছুমান প্ৰশ্নৰ উত্তৰ অত্যন্ত সহজে উলিয়াব পাৰোঁ এটা টাইপ চাব তাৰে সেইটো হৈছে ইফ এ বডি কভাৰ্চ এ পাৰ্ট অফ জাৰ্ণি এট স্পীড পি এণ্ড দা ৰিমেইনিং পাৰ্ট এট স্পীড কিউ ডিষ্টেঞ্চ অফ দ্য টু পাৰ্ট অফ দ্য জাৰ্ণি আৰ ইন দ্য ৰেচিঅ' অফ এম ষ্টু এট মানে কি চাব চাপ'জ এটা ৰোড আছে ঠিক আছে এই ৰোডটোৰ এটা বস্তুৰে ট্ৰেভেল কৰি চাপ'জ এখন গাড়ীয়ে ট্ৰেভেল কৰি আছে ঠিক আছে ত' কি হৈছে গাড়ীখনে তাৰ আৰু ৰেচিয়াৰ টু পাৰ্ট অফ দা জাৰ্ণি ৰেচিয়ে কিমান হৈছে জাৰ্ণিটো ধৰক কিলোমিটাৰ হ'ব পাৰে এইটো মিটাৰ হ'ব পাৰে ঠিক আছে ত' তেতিয়া কি হৈছে আৰু ডিচটেঞ্চটো কেনেকুৱা গৈছে স্পীডটো ই এটা স্পীড গৈছে সি পি স্পীডত গৈছে মানে কিহত গৈছে পি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে আৰু এটা চাইড গৈছে সি কিউ আৰু এই কিমান আছে এম কিলোমিটাৰ এইখিনি আছে ত' তেতিয়া এভাৰেজ স্পীড কেনেকুৱা এম প্লাছ এন বাই পি কিউ বাই এম কিউ প্লাছ এন পি এই ফৰ্মুল আমি ইউজ কৰিব লাগিব তো আঁকি ওলাব ইয়াতে আমাৰ কিলোমিটাৰ পাৰ আৱাৰ এইটো এটা গুৰুত্বপূৰ্ণ হয় হা ইয়াৰ ডাইৰেক্ট প্ৰশ্ন আমাৰ আহি যায় কেনেকুৱা চাব আকৌ মই কৈছোঁ এটা ৰাস্তা আছিলে এই ৰাস্তাটোত চাপ'জ এজন মানুহে ট্ৰেভেল কৰিছে ৰাস্তাটো দুটা ভাগত ভাগ হৈ আছে এটা আছে এম কিলোমিটাৰ আৰু এন কিলোমিটাৰ সি এম কিলোমিটাৰ গৈছে কিমান পি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত আৰু এন কিলোমিটাৰ গৈছে কিমান কিউ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গতিকে এটা এভাৰেজ স্পীড হ'ব দিছ ফৰ্মুলা ঠিকে আছে ইয়াৰ আমি অংক আমাৰ নেক্সট ভিডিঅ' কিছুমানত কৈ দেখাম আমি এতিয়া ইয়াত চাব এই এটা গুৰুত্বপূৰ্ণ ফৰ্মুলা হয় কি দিছে ইফ এ বডি ট্ৰেভেলচ ফ্ৰম পইণ্ট এ টু পইণ্ট বি উইথ স্পীড কিউ অ'কে আমি চাই লওঁ ত' আমাৰ এটা বডি আছে যিটো ক'ৰ পৰা ট্ৰেভেল কৰিব এৰ পৰা যাব ক'লৈকে বিলৈকে যাব ঠিক আছে উইল ট্ৰেভেল ফ্ৰম এ টু বি উইথ স্পীড কিউ আৰু যিটো স্পীডত গৈ আছে স্পীডটো কি হৈছে পি স্পীড পি চাপ'জ ধৰিলোঁ মই পি কিলোমিটাৰ পাৰ আৱাৰ চাপ'জ ধৰিছো পি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈ আছে ঠিক আছে এণ্ড ৰিটাৰ্ণ ফ্ৰম পইণ্ট বি টু এ কি কৈছে আকৌ বিৰ পৰা এ লৈ ৰিটাৰ্ণ মানে কি হৈছে উল্টাৰ ডাইৰেকশ্যন আহিছে কিমান উইথ স্পীড কিউ মানে কিমান গৈছে তেতিয়া এভাৰেজ স্পীড কি হ'ব টু পি কিউ বাই পি প্লাছ কিউ কিলোমিটাৰ পাৰ আৱাৰ মানে এইটো প্ৰশ্ন বহুত কমন প্ৰশ্ন হয় হা পৰীক্ষা দি থাকে যে ৰামে এই ৰামে মানে এইখন চিটৰ পৰা আন এখন চিটলৈকে গৈছে পি কিলো মানে চাৰি কিলোমিটাৰ ৰিটাৰ্ণ হৈছে ছিক্স কিলোমিটাৰ তো এভাৰেজ স্পীড কি হয় এনেকুৱা প্ৰশ্নবিলাক তো আকৌ কৈছোঁ এজন মানুহ আছে মানুহজনে এৰ পৰা বিলৈকে গৈছে পি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে আকৌ বিৰ পৰা এ লৈ ঘূৰি আহিছে কিউ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত ঘূৰি আহিছে গতিকে তো এভাৰেজ স্পীড কি হ'ব টু পি কিউ বাই পি প্লাছ কিউ কিলোমিটাৰ পাৰ আৱাৰ এইটো এটা গুৰুত্বপূৰ্ণ ফৰ্মুলা হয় আৰু এইটো ইউজ কৰি কি কৰিব আপোনালোকে কনভেনচনেল মেথডবিলাক সহজ কৰি পেলাব পাৰিব ঠিকে আছে আহক নেক্সট ফৰ্মুলাটো চাওঁ আমি এতিয়া চাওঁ আমি ৰিলেটিভ স্পীডৰ কথা ঠিক আছে ৰিলেটিভ স্পীডবিলাক সাধাৰণতে ট্ৰেইনৰ লগত জড়িত হয় ঠিকে আছে আমি তাৰ দুটা ফৰ্মুলা চাম এতিয়া ঠিক আছে ইয়াত চাব কি দিছে ইফ টু ট্ৰেইন অফ লেংথ এক্স কিলোমিটাৰ এন ৱাই কিলোমিটাৰ আৰ মুভিং ইন অপজিট ডাইৰেকশ্যন কি দিছে চাপ'জ এখন ট্ৰেইন আছে ইয়াৰ লেংথ হৈছে কিমান এক্স কিলোমিটাৰ আৰু এখন ট্ৰেইনৰ কি হৈছে তেওঁলোক অপজিট ডাইৰেকশ্যনত দে আৰ মুভিং বুভিঙে ধোৱাত অপজিট ডাইৰেকশ্যন ত' কি হৈছে ধৰি লওক এনেকৈ অপজিট ডাইৰেকশ্যন ৰাখিছে দুটা লেন বেলেগ বেলেগ লাইনত আছে অলপতে এক্সিডেণ্ট হৈ যাব টানত থাকিলে ত' এইখনৰ লেংথ কিমান আছে ৱাই কিলোমিটাৰ ঠিকে আছে এট ইউ কিলোমিটাৰ পাৰ আৱাৰ এণ্ড ভি কিলোমিটাৰ পাৰ আৱাৰ ত এক্সৰ ডিচটেঞ্চ কিমান আছে এক্সৰ স্পীড আছে মোৰ ইউ কিলোমিটাৰ পাৰ আৱাৰ আৰু ৱাই স্পীড কিমান আছে ভি কিলোমিটাৰ ত' আমি কি দেখিলোঁ দুখন ট্ৰেইন আছে ট্ৰেইন দুখন এনেকৈ অপজিট ডাইৰেকশ্যন আহিছে এক্স কিলোমিটাৰ কিলোমিটাৰ ইয়াৰ স্পীড আছে ইউ কিলোমিটাৰ পাৰ আৱাৰ ইয়াৰ স্পীড আছে ভি কিলোমিটাৰ পাৰ আৱাৰ ত এতিয়া মোক কি লাগে এতিয়া মোক লাগে এতিয়া কি দিছে এই দুখন ট্ৰেইন ন এতিয়া দুখনে এখন এখনক কেতিয়া এনেকে ক্ৰছ কৰি যাব অৱশ্যে দীডত আহি আছে এইখন বেলেগ স্পীডত আহি আছে তেওঁলোকে এখন এখনক ক্ৰছ কৰি যাব সেই ক্ৰছ কৰা সময়টো কিমান তাৰ ফৰ্মা হৈছে এইটো এক্স ৱাই বাই ইউ প্লাছ ভি পাৱাৰ এইটো পাতি দিব আপোনালোকৰ আনচাৰটো অত্যন্ত সহজ ওলাই যাব এই এটা ন ৰিলেটিভ স্পীডৰ অত্যন্ত গুৰুত্বপূৰ্ণ ফৰ্মুলা হয় আৰু কনভেনচনেল ফৰ্মুলা কিছুমান আছে য'ত আমি ট্ৰেইন এখন এটা প'লক পাছ কৰি গৈছে ট্ৰেইন এখনে এখন গাড়ীক পাছ কৰিছে ট্ৰেইনে এখন ব্ৰিজক পাছ কৰিছে সেইবিলাক আমি আমাৰ পিছৰ ভিতৰত দেখাওঁ ঠিক আছে এতিয়া হওক আমি ইয়াৰ পিছৰ ফৰ্মুলাটো চাওঁ এতিয়া চাওক এই প্ৰশ্নটো এইটো ৰিলেটিভ স্পীডৰ প্ৰশ্ন হয় য'ত ট্ৰেইনৰ লগত জড়িত হৈ আছে ইফ টু ট্ৰেইন এক্স কিলোমিটাৰ এইখন এক্স আৰু এইখন ৱাই তেওঁলোক ছেম ডাইৰেকশ্যন অহা যোৱা কৰি আছে ঠিকে আছে এট ইউ কিলোমিটাৰ পাৰ আৱাৰ এণ্ড ভি কিলোমিটাৰ পাৰ আৱাৰ আৰু ডিষ্টেঞ্চ কি হয় ইউ কিলোমিটাৰ পাৰ আৱাৰ আছে আৰু ভি কিলোমি চৰি এইটো স্পীড স্পীড কিমান আছে ইউ কিলোমিটাৰ পাৰ আৱাৰ আৰু ভি কিলোমিটাৰ পাৰ আৱাৰ ত' এক্সৰ স্পীড কিমান আছে ইউ কিলোমিটাৰ পাৰ আৱাৰ ৱাই স্পীড কিমান আছে ভি কিলোমিটাৰ পাৰ আৱাৰ ত দেখিলোঁ কি দুখন ট্ৰেইন এক্স আৰু ৱাই দুখনে কি কৰিছে ছেম ডাইৰেকশ্যনত গৈ আছে ৰাইট ছেম ডাইৰেকশ্যনত কি হৈছে এখনৰ স্পীড হৈছে ইউ কিলোমিটাৰ এখন হৈছে ভি কিলোমিটাৰ আৰু আমি ইয়াত লিখাইছোঁ কি ইউ ইজ গ্ৰেটাৰ দেন ভি মানে কি হৈছে ইউৰ স্পীড কি হয় ভিতকৈ বেছি হয় মানে এইখন যিখন ইউ ট্ৰেইনখন আছে ন ইখন কি হৈছে এইখন ট্ৰেইনতকে স্পীডত বেছি স্পীডত গৈ আছে অ'কে ত' এতিয়া কি দিছে দেন টাইম টেকেন বাই দ্য ফাষ্ট ট্ৰেইন ফাষ্ট ট্ৰেইন মানে কোনোখন ইউ ইউ ট্ৰেইন কি আছে ইউখন স্পীডত গৈছে এই ট্ৰেইনখন স্পীডত গৈছে টু ক্ৰছ দ্য শ্ল' ট্ৰেইন মানে কি হ'ব দুখন ট্ৰেইন এখলে গৈ আছে একে ডাইৰেকশ্যনত ত' এটা সময়ত কি হ'ব যিখন ফাষ্ট স্পীডত থকা ট্ৰেইন হৈছে কি হ'ব সেইখন পাৰ কৰি গুচি যাব আৰু এইখন থাকি যাব ত' এই সময়টো কেনেকুৱা উলিয়াম আমি এই ফৰ্মত ইউজ কৰি এক্স প্লাছ ৱাই বাই ইউ প্লাছ ভি পাৱাৰ এই এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় নেকি ফৰ্মুলা হয় যাৰ প্ৰশ্ন পৰিষয়ত উঠিব ত' যদি তেওঁলোক কি হৈছে চিম্পলি বুজাওক যদি অপজিটভাৱে আহি আছে এক্স ৱাই বাই ইউ প্লাছ ভি আৰু যদি তেওঁলোক যদি চেম ডাইৰেকশ্যনত গৈ আছে কি হ'ব এক্স ৱাই বাই ইউ মাইনাছ ভি মই আকৌ ৰিমাইণ্ড কৰাই দিছোঁ চাওক সেইটো ইয়াত কি হৈ আছে এক্স প্লাছ ৱাই বাই ইউ প্লাছ ভি বিকজ দে আৰ মুভিং ইন অপ'জিট ডাইৰেকশ্যন আৰু যদি তেওঁলোকে ছেম ডাইৰেকশ্যনত ট্ৰেভেল কৰে কি হ'ব এক্স প্লাছ ৱাই বাই ইউ মাইনাছ ভি আৱাৰ ঠিকে আছে গতিকে ট্ৰেইনৰ আমি ইলেক্ট্ৰিক স্পীডৰ দুটা মুখ্য ভৰ্মুলাই শিকিলো ঠিকে আছে এতিয়া আমি কি চালো প্ৰথমতে আমি ৰাস্তাত যোৱা গাড়ী এখনৰ কথা চালো ৰাইট গাড়ীখনক অমুক পইচা অমুক পইচা মানুহ এজনক স্থলপথত কিমান লাগে এতিয়া আমি ৰে'ল পথৰ অংগ চালো নেক্সট কি চাওঁ আমি জলপথ বা আমি ৰিভাৰ ৱাটাৰৰ কথা পঢ়িম ঠিক আছে আহক চাওঁ সেই বিষয়ে

ৰদ এটা এনেকে বৈ আহি আছে ঠিক আছে এইটো এনেকুৱা নদী এখন বৈ আহি আছে ওপৰৰ পৰা তললৈকে বহি আছে চাব হা এতিয়া চাব আমাক লাগে সুধিব কি এই নাওখনৰ স্পীডটো কিমান হ'ব সুধিব সুধিব আৰু এই যিটো ডাইৰেকশ্যন আৰু নাও কি ওপৰৰ পৰা তলকে আহি আছে মানে কি ডাইৰেকশ্যনটো কেনেকুৱা পানীৰ ডাইৰেকশ্যনটো এনেকুৱা কি আছে মই কৈছোৱে পানী সদায় কি ওপৰৰ পৰা তললৈকে বহি আহে মানে এই যিটো ডাইৰেকশ্যন আছে এইটো কি ডাইৰেকশ্যন হয় ডাউন ষ্ট্ৰীম ডাইৰেকশ্যন ঠিকে আছে আমি এতিয়া কি উলিয়াম ডাউন ষ্ট্ৰীম অব্লিক ইন দ্য ডাইৰেকশ্যন অফ ৱাটাৰ কাৰেণ্ট ডাউন ষ্ট্ৰীম বা ৱাটাৰ মানে ৱাটাৰ কাৰেণ্ট ডাইৰেকশ্যনত স্পীড অফ দ্য ব'ট কিমান হ'ব ঠিক আছে বোটখনৰ স্পীড কিমান হ'ব তাত এটা বস্তু চাব আপোনালোকে নাওখনৰ এটা দুটা বস্তু থাকে ইয়াত মই লিখি চাব স্পীড অফ দ্য ব'ট এড ষ্টিল ৱাটাৰ প্লাছ স্পীড অফ দ্য ৱাটাৰ কাৰেণ্ট ত' কি হৈছে ডাউন ষ্ট্ৰিম অব্লিক ইন দ্য ডাইৰেকশ্যন অফ ৱাটাৰ কাৰেণ্ট স্পীড অফ দ্য ব'ট কি হ'ব এতিয়া স্পীড অফ দ্য ব'ট এড ষ্টিল ৱাটাৰ ষ্টিল ৱাটাৰ মানে কেনেকুৱা বিল এটাত যিখিনি ধৰক ষ্টিল ৱাটাৰ হয় বন্ধ এটা কি হয় ষ্টিল ৱাটাৰ হয় য'ত কি পানী বিলাক এনক্ল'জ এনভাৰনমেণ্টত থাকে হয় নহয় যেতিয়া নাও এখন ফেক্টৰীত বনাই বা হেৰি কৰে য'ত টেষ্টিং কৰে তেওঁলোকে ক'ত কয় তেওঁলোকক অভিয়াচলি পুখুৰীত টেষ্টিং কৰিব হয় নে নহয় ত' তেতিয়া কি হব তেতিয়া নাওখন কি হয় ষ্টিল ৱাটাৰ ন সেইটো এনক্ল'জ এৰিয়াত হয় পানী কি নাথাকে কাৰেণ্ট নাথাকে ত' নাওখনৰ কিবা এটা স্পেচিফিক স্পীড থাকে সেইটো কি কওঁ আমি স্পীড অফ দ্য ব'টেট ষ্টিল ৱাটাৰ মানে যিটো নাওখনে সাধাৰণ পুখুৰী এটা স্পীড থাকিব ঠিক আছে আৰু এটা স্পীড কি থাকে সেইটো থাকে কি স্পীড অফ দা ৱাটাৰ কাৰেণ্ট সেইটো কি হৈছে পানীৰ সোঁতৰ নিজস্ব এটা স্পীড থাকে যিটো সদায় ওপৰৰ পৰা তললৈকে নামিহি থাকে ত' যেতিয়া বস্তুটো ডাউনষ্ট্ৰীম থাকিব ডাউনষ্ট্ৰীম মানে কি যেতিয়া সেইটো সি ৱাটাৰ কাৰেণ্টৰ দিশতহি আহি থাকিব তেতিয়া কি হ'ব নাওখনৰ নিজস্ব এটা স্পীড আছে তাৰ লগত কি যোগ হৈ যাব সেই পানীৰ সোঁতৰ স্পীডটো যোগ হৈ যাব

আৰু এজন মানুহে কি কৰিছে নাওখন লৈ কেনেহি এইটো ডাইৰেকশ্যনতহি যাত্ৰা কৰিব ট্ৰাই কৰিছে ত' কি হ'ব এতিয়া পানীৰ সদটো ওপৰৰ পৰা তললৈকে বৈ আছে আৰু মই কি কৰিছো নাওখন এনেকৈ উঠাব ট্ৰাই কৰিছো ত' অবভিয়াছলি কি হ'ব পানীৰ সতটটোৱে মোৰ নাওখনক কি ক'ব বাধা দিব তেতিয়া কি হ'ব মোৰ স্পীড তেতিয়া কি হ'ব আপ ষ্ট্ৰীম অব্লিক ইন দ্য অপজিট ডাইৰেকশ্যন অফ ৱাটাৰ কাৰণত কি হ'ব স্পীড অফ দ্য ব'ট মই কি লিখিম স্পীড অফ দ্য ব'ট এট ষ্টিল ৱাটাৰ জানোৱেই আমি মুখুৰিত টেষ্টিং কৰোঁতে নিজৰ স্পীড থাকে সিহঁতৰ নাও হয় নে নহয় টেষ্টিং কৰোঁ বুটখনৰ সেইটোক কি কৰিব মাইনাছ মাইনাছ স্পীড অফ দ্য ৱাটাৰ কেণ্ট ত' কি ৱাটাৰ কেটটো কি কাটি কাটি আহি থাকিব লাগিব কি হ'ব এতিয়া ইউ মাইনাছ ভি ইউ মানে কি আছিলে বৰ্ড ৱাটাৰ স্পীড ষ্টিল ৱাটাৰ আৰু ভি মানে কি আছিলে স্পীড অফ দ্য ৱাটাৰ কেণ্ট ত' এইকেইটা আছিলে মানে নাৱৰ কাৰণে বা ৰিভাৰ ৱাটাৰৰ আপ ষ্ট্ৰীম ডাউন ষ্ট্ৰীমৰ ইম্পৰ্টেণ্ট ফৰ্মুলা ত' এইকেইটা ফৰ্মুলা আপোনালোকে চাব আৰু এইকেইটা আপোনাৰ পৰীক্ষাত যথেষ্ট সহায় কৰিব আৰু প্ৰশ্নসমূহ ইয়াৰ ভিতৰতে আমাৰ লে কৰি থাকিব ত' আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'সমূহ ভাল পাই আছে আমাক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ছ' এগেইন ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ বাই দ্য অফিচাৰ ফৰ দ্য অফিচাৰ ধন্যবাদ বিদায়